মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ চাৰি নম্বৰ অধ্যায় হৰল সমীকৰণ নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী ফ'ৰ পইণ্ট টুৰ অংকবোৰ লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত আমি অনুশীলনী ফ'ৰ পইণ্ট টুৰ এই তিনি নম্বৰ অংকৰ পৰা কৰিম ইয়াৰ আগৰ ভিডিঅ'ত এক নম্বৰ আৰু দুই নম্বৰ অংক কৰা হৈছে আগৰ ভিডিঅ'সমূহৰ লিংক এই ভিডিঅ'টো ৰেপশ্যন বক্সত আছে যিসকল ছাত্ৰ ছাত্ৰী নাই বুজা বা তোমালোকৰ যদি বুজাত ক'ৰবাত অসুবিধা আছে তোমালোকে আগৰ ভিডিঅ'বোৰ চাই ল'ব পাৰিবা আৰু লগতে ফ'ৰ পইণ্ট ওৱানৰ ভিডিঅ'সমূহৰ লিংকো আছে আৰু লগতে ফ'ৰ পইণ্ট থ্ৰীৰ ভিডিঅ'ৰ লিংকো আছে তোমালোকে যিসকলৰ প্ৰয়োজন আছে চাই ল'বা এতিয়া তোমালোকে নাম্বাৰ থ্ৰীটো চোৱা তলৰ সমীকৰণবোৰ সমাধান কৰা এই সমীকৰণখিনি সমাধান কৰিবলৈ দিছে মুঠ পোন্ধৰটা সমীকৰণ ইয়াত দিয়া হৈছে তোমালোকৰ একেবাৰে সহজ এইবোৰ সমাধান কৰা তোমালোকে এটা এটাকৈ চাই যাবা প্ৰথমে নাম্বাৰ ওৱানটো চোৱা প্ৰথম সমীকৰণটো তোমালোকৰ দিয়া আছে ফ'ৰ এক্স ইকুৱেল ছিক্সটি ফ'ৰ ইয়াত সমীকৰণবোৰ সমাধান কৰা মানে এই যিটো চলক এক্স আছে তাৰ মানটো নিৰ্ণয় কৰা তো এতিয়া আমি এই এক্সৰ মানটো কেনেকৈ নিৰ্ণয় কৰিম আমি কি কৰিম এই এক্সটো ইয়াত লিখিম এক্সটো লিখিলোঁ আৰু সমান চিন্ধিলোঁ এই ছিক্সটি ফ'ৰটো ইয়াত লিখিলোঁ আমাৰ সো পক্ষত ছিক্সটি ফ'ৰ আছিল আৰু এই বাওঁ পক্ষত এই যিটো ফ'ৰ আছিল আমি কি কৰিম তাক সোঁপক্ষলৈ লৈ যাম আৰু ইয়াত শৰণ হৈ যাব কিয় কিয়নো ইয়াত বাওঁ পক্ষত এই ফ'ৰটো এক্সৰ লগত পূৰণ হৈ আছিল আৰু আমি ইয়াক কি কৰিছোঁ বাওঁ পক্ষৰ পৰা সোঁপক্ষলৈ পক্ষান্তৰ কৰিছোঁ আৰু তোমালোকে জানা যে যদি পূরণ হয়ে থাকে বামপক্ষ তো ইয়াকুপক্ষ আনিলে ই হরণ হয়ে যায় আর সেইভাবে এই আহি তলত বহিছে আর তোমাকে ব্রেকটল লিখবা পক্ষান্তর করি তো লিখে দিবা পক্ষান্তর করি সো আমি এক্স ইকল কম পাম চারিদিকে সিক্সটি ফোরও হরণ করা চারি গুণ চারি ইয় দুই চৌব্বিশ থাকে চারি আট চারি ছয় গুণ চৌব্বিশ সো ইয়াত আমার হল সিক্সটিন আমি কি বাৰু চাৰি ষোল্ল গুণ ছিক্সটি ফ'ৰ হয়নে ছ' এক্সৰ মান পালোঁ আমি ছিক্সটিন এতেকে নিৰ্ণয় সমাধান এক্স ইকুৱেল ছিক্সটিন এনেকৈ লিখি দিবা আৰু ইয়াতে এটা কথা কৈ থওঁ তোমালোকে যদি এই নম্বৰৰ মানে এইয়া এইটোৰ যদি তোমালোকে উত্তৰ মালাত চোৱা উত্তৰ মালাত কিন্তু এক্স ইকুৱেল ছিক্স দিয়া আছে উত্তৰ যদি তোমালোকে চোৱা সেইটো থ্ৰী নম্বৰ ওৱান এক্স ইকুৱেল ছিক্স এইটো কিন্তু ভুল হৈ আছে ছিক্স নহ'ব এইটো কি হ'ব ছিক্সটিন হ'ব এইবাৰ তোমালোকে দুই নম্বৰ সমীকৰণটো চোৱা ইয়াত তোমালোকৰ দিয়া আছে ফ'ৰ এক্স প্লাছ ছেভেন ইকুৱেল ফিফটিন এইটো তোমালোকে কেনেকৈ সমাধান কৰিবা প্ৰথমে এই ফ'ৰ এক্সটো লিখা তাৰপিছত সমান চিন ডি এই পোন্ধৰটো লিখা আৰু এই প্লাছ ছেভেনটো আমি সুপৌলৈ লৈ যাম মাইনাছ ছেভেন হ'ব তাৰপিছত ফ'ৰ এক্স লিখা আৰু ইকুৱেল পোন্ধৰৰ পৰা সাত বিয়োগ কৰি দিয়া আঠ হ'ব তাৰপিছত এক্স ইকুৱেল কিমান হ'ব এইট আৰু এই চাৰিটো পূৰণ হৈ আছে এইফালে শৰণ হ'ব চাৰিৰে আঠৰ কথা চাৰি দুই গুণ আঠ ছ' এটাকে এক্স ইকুৱেল পালোঁ আমি টু এটাকে নিৰ্ণিয়া সমাধান এক্স ইকুৱেল টু বুলি তোমালোকে লিখি দিবা নেক্সট নাম্বাৰ থ্ৰী নাম্বাৰ থ্ৰীত দিয়া আছে ৱাই বাই ফ'ৰ ইকুৱেল ছিক্স এতিয়া আমি কি কৰিম এই ৱাইটো লিখা তাৰপিছত ইকুৱেল এই ছিক্সটো লিখা তাৰপিছত এই চাৰিটো ইয়াত শৰণ হৈ আছে এইফালে সুপক্ষত নিলে হ'ব পূৰণ ছ' ইনটো ফ'ৰ দি দিয়া ছ' ৱাই ইকুৱেল আমি পালোঁ ছয় চাৰিগুণ চৌবিছ টুৱেণ্টি ফ'ৰ এইটোৱেই হৈছে ইয়াৰ সমাধান নেক্সট নাম্বাৰ ফ'ৰ নাম্বাৰ ফ'ৰত দিয়া আছে থ্ৰী ৱাই ইকুৱেল ছিক্সটি ছ' ৱাই ইকুৱেল কি হ'ব আমাৰ ছিক্সটি বাই থ্ৰী ইয়াত পূৰণ হৈ আছে থ্ৰী থ্ৰী ফালে সৰণ হৈ গ'ল তিনি দুই গুণ ছয় আৰু এইটো শূন্য তাৰমানে বিছ তিনি বিছ গুণ ষাঠি চ' ইয়াতেকৈ ৱাই ইকুৱেল আমাৰ পালোঁ টুৱেণ্টি নেক্সট নাম্বাৰ ফাইভ ছিক্স পি প্লাছ ছেভেন ইকুৱেল থাৰ্টি চেভেন আছে এই ছিক্স পি লিখা ইকুৱেল থাৰ্টি চেভেন আৰু প্লাছ ছেভেনটিফালে আনিলে হ'ব আমাৰ মাইনাছ ছেভেন চ' ছিক্স পি ইকুৱেল আমাৰ হ'ব থাৰ্টি চেভেনৰ পৰা ছেভেন মাইনাছ কৰি দিয়া থাৰ্টি হ'ল চ' পি ইকুৱেল আমাৰ কি হ'ব থাৰ্টি বাই এই ছিক্সটি ফালে শৰণ হৈ যাব পূৰণ হৈ আছে বিয়াত ত' ছয় পাঁচ গুণ ত্ৰিছ চ' এটাকৈ আমি পি ইকুৱেল পালোঁ ফাইভ নেক্সট নাম্বাৰ ছিক্স ছেভেন পি মাইনাছ নাইন ইকুৱেল ফাইভ আছে চ' ছেভেন পি ইকুৱেল আমাৰ কি হ'ব ফাইভ মাইনাছ নাইনটো এইফালে সুপক্ষাত আনিলে প্লাছ নাইন হৈ যাব চ' আমাৰ ছেভেন পি ইকুৱেল আমি পালোঁ পাঁচে নহয় চৈধ্য আৰু পি ইকুৱেল আমাৰ হ'ব ফৰ্টিন আৰু এইটো সাতটো পূৰণ হৈ আছে ইয়াত এইফালে আহিলে হ'ব শৰণ চ' সাত দুই গুণ চৈধ্য চ' এতিয়াকৈ আমি পি ইকুৱেল পালোঁ টু নেক্সট নাম্বাৰ চেভেন ফাইভ এক্স মাইনাছ ছেভেন ইকুৱেল এইট চ' ফাইভ এক্স লিখা ইকুৱেল কি হ'ব এইট মাইনাছ ছেভেনটো সপক্ষত আহিলে প্লাছ ছেভেন হৈ যাব চ' ফাইভ এক্স ইকুৱেল হ'ব আমাৰ আঠে সাতে পোন্ধৰ এই দুটা যোগ কৰিলোঁ চ' এক্স ইকুৱেল আমাৰ কিমান হ'ব ফিফটিন বাই ফাইভ পাঁচেৰে হৰণ কৰা পাঁচ তিনি গুণ পোন্ধৰ এটাইকে আমি এক্স ইকুৱেল পালোঁ থ্ৰী আশা কৰিছোঁ তোমালোকে বুজি পাইছা নম্বৰ এইট দিয়া হৈছে এক্স পাই ফাইভ প্লাছ টু ইকুৱেল থ্ৰী ত' আমাৰ এই এক্স বাই ফাইভটো আমি লিখিম তাৰপিছত এই প্লাছ টুটো আমি সুপক্ষ লৈ যাওঁ মাইনাছ টু হ'ব চ' থ্ৰী মাইনাছ টু দিলোঁ ছ' আমাৰ এক্স বাই ফাইভ ইকুৱেল আমি কিমান পালোঁ তিনিৰ পৰা দুই গ'লে এক তাৰপিছত এই এক্সটো লিখা এক্স ইকুৱেল কি হ'ব জানানে ওৱান ইন্টু ফাইভ তাৰমানে এই পাঁচটো ইয়াত শৰণ হৈ আছিল আৰু সুপক্ষলৈ আহিলে পূৰণ হৈ গ'ল এটাইকে আমি এক্স ইকুৱেল পালোঁ এক পাঁচ গুণ পাঁচ ছ' ফাইভ পালোঁ নেক্সট নাম্বাৰ নাইন কিউ বাই থ্ৰী মাইনাছ ওৱান ইকুৱেল টু আছে চ' কিউ বাই থ্ৰী লিখা ইকুৱেল টু এই মাইনাছ ওৱান টু সৈ আহে প্লাছ ওৱান হৈ যাব চ' কিউ বাই থ্ৰী ইকুৱেল আমি পালোঁ থ্ৰী দুই একে তিনি হ'ল চ' কিউ ইকুৱেল আমাৰ কিমান হ'ব এই থ্ৰী টু থ্ৰী লিখা আৰু ইন টু এই থ্ৰী টু হ'ব তাৰমানে এই থ্ৰী টু ইয়াত পূৰণ হৈ আছে পৰাপক্ষ আচৰি ফৰণ হৈ আছে সৌপক্ষলৈ গ'লে পূৰণ হ'ব এটাকে আমি কিউ ইকুৱেল পালোঁ তিনি তিনি গুণ নম্বৰ টেন থ্ৰী এক্স প্লাছ ইলেভেন ইকুৱেল ফিফটি আছে চ' থ্ৰী এক্সটো লিখা ইকুৱেল আমাৰ এইটো ফিফটি আৰু প্লাছ ইলেভেন টু এইফালে লৈ আহা মাইনাছ ইলেভেন হৈ গ'ল তাৰপিছত থ্ৰাইচ এক্স ইকুৱেল আমাৰ পঞ্চাছৰ পৰা যদি আমাৰ এঘাৰ যায় তেতিয়াহ'লে আমাৰ কিমান হ'ব থাৰ্টি নাইন হয়নে ছ' এটাকৈ ইমপ্লাইচ দিয়া চ' এক্স ইকুৱেল আমি থাৰ্টি নাইন বাই এইট থ্ৰীটো লিখিম ইয়াত পূৰণ হৈ আছে শৰণ হৈ গ'ল তিনি তেৰ গুণ ঊনচল্লিছ ডেৰ ফ'ৰ এক্স ইকুৱেল হ'ব আমাৰ থাৰ্টিন নেক্সট নাম্বাৰ ইলেভেনত দিয়া আছে ফ'ৰ এক্স প্লাছ টেন ইকুৱেল টুৱেণ্টি ছিক্স চ' ফ'ৰ এক্স ইকুৱেল আমাৰ হ'ব টুৱেণ্টি ছিক্স মাইনাছ টেন প্লাছ টেনটো এইফালে মাইনাছ টেন হৈ গ'ল ছ' ফ'ৰ এক্স ইকুৱেল টুৱেণ্টি ছিক্সৰ পৰা টেন গ'লে আমাৰ ছিক্সটিন হ'ব ডেন এক্স ইকুৱেল আমাৰ হ'ব ছিক্সটিন বাই টু ফ'ৰ হ'ব পৰণ হৈ আছে শৰণ হৈ গ'ল চাৰি চাৰিগুণ ষোল্ল চ' এটাকৈ আমি এক্স ইকুৱেল কিমান পালোঁ ফ'ৰ নাম্বাৰ টুৱেলভ এক্স বাই থ্ৰী প্লাছ ফ'ৰ ইকুৱেল ছিক্স আছে ত' এই এক্স বাই থ্ৰী লিখা ইকুৱেল ছিক্স এই প্লাছ ফ'ৰটো সুপক্ষলৈ অনা মাইনাছ ফ'ৰ হ'ব চ' এক্স বাই থ্ৰী ইকুৱেল আমাৰ কিমান হ'ব ছয়ৰ পৰা চাৰি গ'লে দুই ছ' এক্স ইকুৱেল আমাৰ কিমান হ'ব টু ইন টু থ্ৰী এই থ্ৰীটো আমাৰ বাওঁ পক্ষত শৰণ হৈ আছে সুপক্ষত গৈ পূৰণ হ'লগৈ চ' এটাইকে আমি কি পালোঁ এক্স ইকুৱেল দুই তিনিগুণ ছয় ছিক্স পালোঁ নেক্সট নাম্বাৰ থাৰ্টিন টু চোৱা ইয়াত দিছে তোমালোকৰ পি বাই থ্ৰী প্লাছ ফাইভ ইকুৱেল টুৱেল্ভ ত' আমি প্ৰথমেই লিখিম পি বাই থ্ৰী আৰু ইকুৱেল এই টুৱেল লিখিলোঁ আৰু এই প্লাছ ফাইভটো এইফালে আনি মাইনাছ ফাইভ হৈ গ'ল চ' পি বাই থ্ৰী ইকুৱেল কিমান হ'ল বাৰৰ পৰা পাঁচ গ'লে সাত চ' পি ইকুৱেল আমাৰ কিমান হ'ব ছেভেন আৰু এই তিনিটো ইয়াত মহাপক্ষত সৰণ হৈ আছে সুপক্ষত লগালে পূৰণ হ'ব ইন টু থ্ৰী চ' ইয়াতেকৈ পি ইকুৱেল আমি কিমান পালোঁ সাত তিনি গুণ একৈছ এইবাৰ নাম্বাৰ ফ'ৰ্টিনটো চোৱা ইয়াত কি দিছে কিউ বাই টু প্লাছ ফ'ৰ ইকুৱেল ছেভেন চ' কিউ বাই টু লিখা ইকুৱেল এইটো ছেভেন প্লাছ ফ'ৰটো হৈ প্ৰকাৰণা মাইনাছ ফ'ৰ হৈ গ'ল চ' কিউ বাই টু ইকুৱেল আমাৰ হ'ব সাতৰ পৰা চাৰি গ'লে তিনি চ' আমাৰ কিউ ইকুৱেল কিমান হ'ব এইটো থ্ৰী লিখা আৰু এই দুইটো শৰণ হিচাপে পূৰ্ণ হ'ব ইনটো টু এটাইকে আমি কিউ ইকুৱেল পালোঁ তিনি দুই গুণ ছয় নেক্সট লাষ্ট এইটো তোমালোকৰ পোন্ধৰ নম্বৰটো চোৱা ইয়াত কি দিছে টু আৰু ব্ৰেকেটৰ ভিতৰত দিছে এক্স প্লাছ থ্ৰী ইকুৱেল এক্স প্লাছ ছেভেন এইটো কেনেকৈ কৰিবা চোৱা এই ব্ৰেকেটৰ বাহিৰত যিটো টু আছে এই টুৰে কি কৰিব লাগিব আমি এই ব্ৰেকেটৰ ভিতৰত থকা প্ৰতিটো পদৰ লগত দুই এৰে আমি পূৰণ কৰিব লাগিব তাৰমানে এই দুই এৰে আমি প্ৰথমে এক্সৰ লগত পূৰণ কৰিম টু আৰু এক্স পূৰণ কৰিলে টু এক্স হ'ব আৰু এইটো প্লাছ তাৰপিছত দুইয়েৰে আকৌ তিনিৰ লগত কৰিব লাগিব দুই তিনিগুণ ছয় এইটো তোমালোকে মনত ৰাখিবা যদি এনেকুৱা থাকে ব্ৰেকেটৰ ভিতৰত যদি থাকে আৰু তাৰ আগফালে যিটো পদ থাকে সেইটোৰে কি কৰিব লাগে ব্ৰেকেটৰ ভিতৰত যিমান কেইটা পথ থাকে প্ৰতিটো পদৰ সৈতে সেই বাহিৰত থকা পদটোৰে পূৰণ কৰিব লাগে আশা কৰিছোঁ বুজিছা এইটো তোমালোকে টু ৰে এক্সক কৰিলোঁ টু এক্স আৰু টু ৰে থ্ৰীক কৰিলোঁ দুই তিনি গুণ ছয় হ'লে প্লাছ চিনটো দিলোঁ আৰু আমাৰ সৌপক্ষত আছে এক্স প্লাছ ছেভেন তাৰপিছত কি কৰিবা এই টুইচ এক্স লিখা তাৰপিছত এই যিটো চলক আছে এক্স আমি ইয়াক বাওঁ পক্ষলৈ লৈ আহিম ইয়াৰ আগত একো চিম নাই মানে প্লাছ আছে আৰু এইফালে আহিলে মাইনাছ এক্স হৈ যাব ইকুৱেলি টো প্লাছ ছেভেন টু ছেভেন লিখিলোঁ আৰু প্লাছ ছিক্সটো আমি সম্পৰ্কলৈ লৈ গ'লোঁ মাইনাছ ছিক্স হৈ গ'ল চ' টুৱাইচ এক্স মাইনাছ এক্স মাইনাছ এক্স মানে ইয়াৰ আগত সহজ ওৱান আছে টু টুৱাইচ এক্স মাইনাছ ওৱান এক্স চ' কিমান হ'ব ওৱান এক্স হ'ব ইকুৱেল সাতৰ পৰা ছয় গ'লে এক ত' এইটো ওৱান এক্স টু ওৱানটো নিলিখিলেও হ'ব আমাৰ চ' এক্স ইকুৱেল আমি পালোঁ ওৱান চ' এইটোৱেই হৈছে নিৰ্ণয় সমাধান আশা কৰিছোঁ তোমালোকে তোমালোকৰ অনুশীলনী ফ'ৰ পইণ্ট টুৰ তিনি নম্বৰৰ সকলো অংশ বুজি পালা আজি ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো কেনে পালা ভাল লাগিল লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়ামীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে মোৰ চেনেলটিৰ প্লে'লিষ্ট চেকশ্যন তোমালোকে চেক কৰি চাব পাৰা মোৰ প্লে'লিষ্ট চেকশ্যনত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা হৈছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ সেই বিষয়টিৰ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ব কৰি ল'ব পাৰা ক'ৰবাত কিবা অসুবিধা পালে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো স্বৰূপে ধন্যবাদ